আজি আমার পিএফ ডিউটি ইউবিসি লাংথাসা কি অভিজিৎ লাংথাসা আসলে সেই সময়তে এখন ট্রেনের দুটা বেগ পেলাই থ যা দেখা পাইছিল তখেতে নিজে দেখা নাই, কোনো পাবলিকে কৈছে যে দুটা বেগ এনেকে থই গল। তেতিয়া এখেতক দেখা পাই তেওঁলোকে বেগকেইটা এৰি পলায়ন হৈ গ'ল, ক'ত গ'ল নাজানে। তেওঁলোকে কোনো এতিয়ালৈকে কোনো মানুহ পোৱা নগ'ল আৰু এই সংক্ৰান্তত মোক তেখেতে মোক লগে লগে মোক ইনফৰ্ম কৰিলে। মই আহি পালোহি, আহি পোৱাৰ পিছত মই খুব 10 মিনিট এনেকুৱা মানে অফিচৰ পৰা যোৱা আৰু গৈ ৰুমত জাষ্ট মই ফ্ৰেছ হৈ গৈছিলোঁ, তেনেকুৱাতে আকৌ দৌৰি আহিলোঁ। কি হ'ল বোলে বেগ দুটা পাইছোঁ, কি বেগ কৈছে এনেকৈ ক'লা পলিথিন দি এনেকৈ বান্ধি থোৱা আছে, এটা বস্তুটো কি মই ধৰিব পৰা নাই। এইটো প্ৰায় আপোনাৰ 3:10-15 এনেকুৱা মোক কৈছে। বেগকেইটাত সন্দেহযুক্ত ক'লা পলিথিন দি বান্ধি থোৱা বুলি মোক কৈছিলে। মই দৌৰিযুক্ত গাঞ্জা হ'ব পাৰে, এইটো গাঞ্জা হ'ব পাৰে, কিবা হ'ব পাৰে, আহক কিবা এটা হ'ব পাৰে, মানুহ নাপালে। তো অনুমানিক মই তেতিয়ালৈকে ক'ব পৰা নাই আৰু এতিয়াও ক'ব পৰা নাছিলোঁ, কাৰণ কাৰেণ্ট নাছিলে আজি। তো ৱেট কৰিব পৰা নাই, এতিয়া কাৰেণ্ট আহিছে অলপ আগত, সেইখিনি ৱেট চেট অনুমানিক মূল্য কিমান হ'ব সেইটো মই ক'ব নোৱাৰিম। মইতো সেইটো ব্যৱসায়টো মইতো নাজানো কিমান কি কথা। মই আইচি লংকা বৰ্তমান তদন্ত চলি আছে, বৰ্তমান তদন্ত চলি আছে আৰু এই সংক্ৰান্তত মই মানুহ ই কৰি ৰাখিছোঁ, এইটো কি কয় চোৰাং চোৰা ৰাখিছোঁ। যদি তেনেকুৱা ব্যক্তি মই পাওঁ তেতিয়া তেওঁক কাৰেক্ট কৰাৰ কাৰণে মই ব্যৱস্থা কৰাৰ কাৰণে মই আছোঁ। আজি আমাৰ পি এফ ডিউটি ইউ বি চি লাংথাসা অভিজিৎ লাংথাসা আছিলে, সেই সময়তে এখন ট্ৰেইনৰ পৰা দুটা বেগ পেলাই থৈ যোৱা দেখা পাইছিলে। তেখেতে নিজে দেখা নাই, কোনো পাব্লিকে কৈছে যে দুটা বেগ এনেকৈ থৈ গ'ল। তেতিয়া এখেতক দেখা পাই তেওঁলোকে বেগকেইটা এৰি পলায়ন হৈ গ'ল, ক'ত গ'ল নাজানে। তেওঁলোকে কোনো এতিয়ালৈকে কোনো মানুহ পোৱা নগ'ল আৰু এই সংক্ৰান্তত মোক তেখেতে মোক লগে লগে মোক ইনফৰ্ম কৰিলে। মই আহি পালোহি, আহি পোৱাৰ পিছত মই খুব 10 মিনিট এনেকুৱা মানে অফিচৰ পৰা যোৱা আৰু গৈ ৰুমত জাষ্ট মই ফ্ৰেছ হৈ গৈছিলোঁ, তেনেকুৱাতে আকৌ দৌৰি আহিলোঁ। কি হ'ল বোলে বেগ দুটা পাইছোঁ, কি বেগ কৈছে এনেকৈ ক'লা পলিথিন দি এনেকৈ বান্ধি থোৱা আছে, এটা বস্তুটো কি মই ধৰিব পৰা নাই। এইটো প্ৰায় আপোনাৰ 3:10-15 এনেকুৱা মোক কৈছে। বেগকেইটাত সন্দেহযুক্ত ক'লা পলিথিন দি বান্ধি থোৱা বুলি মোক কৈছিলে। মই দৌৰিযুক্ত গাঞ্জা হ'ব পাৰে, এইটো গাঞ্জা হ'ব পাৰে, কিবা হ'ব পাৰে, আহক কিবা এটা হ'ব পাৰে, মানুহ নাপালে। তো কিমান কেজি হ'ব গাঞ্জা, তো অনুমানিক মই তেতিয়ালৈকে ক'ব পৰা নাই আৰু এতিয়াও ক'ব পৰা নাছিলোঁ, কাৰণ কাৰেণ্ট নাছিলে আজি। তো ৱেট কৰিব পৰা নাই, এতিয়া কাৰেণ্ট আহিছে অলপ আগত, সেইখিনি ৱেট চেট অনুমানিক মূল্য কিমান হ'ব সেইটো মই ক'ব নোৱাৰিম। মইতো সেইটো ব্যৱসায়টো মইতো নাজানো কিমান কি কথা। মই আইচি লংকা বৰ্তমান তদন্ত চলি আছে, বৰ্তমান তদন্ত চলি আছে আৰু এই সংক্ৰান্তত মই মানুহ ই কৰি ৰাখিছোঁ, এইটো কি কয় চোৰাং চোৰা ৰাখিছোঁ। যদি তেনেকুৱা ব্যক্তি মই পাওঁ তেতিয়া তেওঁক কাৰেক্ট কৰাৰ কাৰণে মই ব্যৱস্থা কৰাৰ কাৰণে মই আছোঁ।